Namaskar, apuni saaye se APARADHNAMA mo Jayanta Madhav Goswami. Jorhatot ghos loi greptar hol ejon ranger. Iqbal Ahmed namor ranger jonok greptar kora hoise. Utkus loi hate lute greptar hol ranger jon. 30,000 taka utkus lote poril jalot. Duniti nibarok khakar. Obijanot greptar kora hoise ejon rangerok. Eya TV skinot ami dekhuaisu ghoskhor ejon ranger o Jorhatot ghos loi greptar hol Iqbal Ahmed namor ejon ranger utkus loi hate lute greptar kora hoise ranger jonok. 30,000 taka utkus loise. Duniti nibarok khakai obhijan solar samoyot hate lute greptar kora hoy 30,000 utkus khoho ejon ranger. Jimane kothur byabostha grohon kora hoise duniti porayon bikhoya kormosari biruddhe ghoskhor bikhoya kormosari ejonor pisot anjon jalot porise jimane duniti biruddhe zero tolerance niti grohon kora hoise himane jen utkusor porompora bibhinno bibhagot bibhinno karjalayot etiao obbahoto ase ebar 30,000 taka utkus loi Iqbal Ahmed namor ejon ranger greptar hol duniti nibarokor obhijanot jalot poril 30,000 taka utkus loar somoyot hate lote dhora pelua hol ejon duniti grosto rangerok এতিয়া এই ৰেঞ্জাৰ জনক বৰ্তমান জেৰা চলাই থকা হৈছে ইকবালক ইকবাল আহমেদক বৰ্তমান জেৰা চলাই থকা হৈছে ইকবাল আহমেদৰ হয়তো বাহগৃহটো অভিযান চলোৱা হ'ব আৰু কি ধৰণৰ সামগ্ৰী উদ্ধাৰ কৰা হয় কাৰ্যালয়ৰ পৰা ইকবাল আহমেদ সন্দৰ্ভত ইয়াৰ পূৰ্বে এনে কোনো গুছৰ আছিল নেকি বা এনেকুৱা ধৰণৰ অভিযোগ আছিল নেকি এই সন্দৰ্ভত আৰক্ষীয়ে দুৰ্নীতি নিবাৰকে বৰ্তমান জেৰা চলাই আছে ইকবাল আহমেদক তিনিচুকীয়াৰ মেধাবী ছাত্র ফাইজান আহমেদৰ মৃত্যুৰ ৰহস্য ফাদিল আত্মহত্যা নহয় নিৰ্মমভাৱে হত্যা কৰা হৈছিল মেধাবী ছাত্র ফাইজান আহমেদক দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাত পোহৰলৈ আহিছে ফাইজানক হত্যা কৰাৰ কথা ছাত্রজনৰ মূৰত চোকা অস্ত্ৰৰ আঘাত থকাৰ লগতে ডিঙিৰ অংশত ছুৰিৰে আঘাত কৰা হৈছিল সঞ্চালকৰ খবৰটো হৈছে যে পিছফালৰ পৰা ডিঙিত গুলি চালনা কৰা হৈছিল ফাইজানক 2022 চনৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃতদেহ আইআইটি খড়গপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিংৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল ফাইজান আহমেদ অর্ধগলিত মৃতদেহ উদ্ধাৰ হৈছিল ফাইজান আহমেদৰ 2022 বৰ্ষৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল মৃতদেহ আৰু তেতিয়াই পৰিয়ালৰ লোকে দাবী কৰিছিল যে ফাইজানক হত্যা কৰা হৈছে কিন্তু সমগ্র ঘটনা গাব দিয়া চেষ্টা চলাইছিল আইআইটি খড়গপুর কর্তৃপক্ষ আইআইটি খড়গপুর কর্তৃপক্ষ দাবি কৰিছিল যে ফাইজানে আত্মহত্যা কৰিছে কিন্তু ফাইজানৰ মাতৃ ফাইজানৰ পৰিয়ালৰ লোকে মৃতদেহ প্ৰত্যক্ষ কৰিয়ে কৈছিল যে কেমিকেল ঢালি হত্যা কৰা হৈছে মৃতদেহত ক্ষত বিক্ষত বহু চিহ্ন প্ৰত্যক্ষ কৰিছিল পৰিয়ালে আৰু তেতিয়াই পৰিয়ালে দাবি কৰিছিল এয়া এটা হত্যাকাণ্ড নিখংখভাৱে হত্যা কৰা হৈছিল ফাইজানক কিন্তু সমগ্র ঘটনা গাব দিছিল কলকাতা আৰক্ষীয়ে আৰু খড়গপুর আইআইটি কর্তৃপক্ষ কলকাতা উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ভুক্তভোগী পৰিয়ালটো আৰু কলকাতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে দ্বিতীয়বাৰৰ বাবে মনোনুত্তৰ পৰীক্ষা সম্পন্ন কৰা হৈছিল ডিব্ৰুগড়ৰ আমুলাপট্টিৰ পৰা কবৰস্থানৰ পৰা কবৰ খান্দি উলিয়াই লৈ যোৱা হৈছিল মৃতদেহ ইন্ডিগো বিমানেৰে আৰু দ্বিতীয়টো মনোনুত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ফৰেনসিকৰ প্ৰতিবেদন এই মুহূৰ্তত সন্মুখলৈ আহিছে যে প্ৰতিবেদনত ৰহস্য ভেদ হৈছে ঘটনাই নতুন পাক লৈছে নতুন মোৰ লৈছে ছুৰিৰে আঘাত হনা হৈছিল গুলিয়াই হত্যা কৰা হৈছিল ফাইজান আহমেদক এনে বহু চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে পৰৱৰ্তী সময়ত ফাইজানৰ পৰিয়ালৰ আবেদনৰ ভিত্তিত কলকাতা উচ্চ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিছিল আৰু তাৰ পাছতে কবৰ খান্দি মৃতৰে উলিয়াই পুনৰবাৰ ফৰেনসিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ আইআইটিৰ কে জি পি কেম্পাছৰ ভিতৰত থকা হোষ্টেলত হত্যাৰ বলি হৈছিল ফাইজান আহমেদ ফাইজান আহমেদক হত্যা করা হল নির্মল হত্যা করা হল তাক গুলিয়াই মারি দেন আমি যেটা তাক পড়িবলে পঠিয়েছিল তাক সি লাস্ট ইয়ার আসলে এক মেধাবী ছাত্র ব্রিলিয়েন্ট স্টুডেন্ট তাক কি হত্যা করা হল কি কারণে হত্যা করা হল আইআইটি কি করে আসলে তাক যেটা ফরেন্সিক জাজত ওলাই আসলে যে এটু মার্ডার কেস আর মই স্টার্টিং চাই কিনি কদি এটু মার্ডার কেস তাত আইআইটি কেলে গৈছে এটু নহয় এটু সুসাইড হয় আমি কোর্টত যুদ্ধ করছো
কোর্টৰ পৰা আমাক আকৌ অৰ্ডাৰ আহিলে ন্যায়ৰ কাৰণে আমাৰ ডেড বডি উঠাই কিনে আকৌ মই কলিকতা 28 দিন মৰ্গত থৈছোঁ ফৰেনচিক জাজ মিষ্টাৰ গুপ্তাই তেওঁক ফৰেনচিক কৰি কিনে এতিয়া ৰিপৰ্টটো দিছে কি নহয় এইটো গুলিয়াই হত্যা কৰা হৈছে তাক কাণত গুলিয়াইছে তাৰ ডিঙিত মাৰিছে এতিয়া আমাক অপৰাধীক লাগে কিয় মাৰিলে কেলে মাৰিলে অপৰাধীক ধৰক আজি পুলিচ এছ আই টি আমাক কোনো ই কৰা নাই সহায় কৰা নাই কওঁতে সেইটো লুকুৱাই থ'বলৈ চেষ্টা কৰিছে আই আই টি কেছটো পূৰা মিটাই দিবলৈ বিচাৰিছে প্ৰতিবেদনত হত্যা কৰাৰ কথাটো ওলোৱাই নাছিল না সিহঁতিতো চব ইনভল্ভ আছে ইয়াত কিয় নহয় যেনে তেনে ছুচাইড দেখাই কিনে কেছটো মিট নট কৰি দিবলৈ নহয় ন্যায়ৰ কাৰণে যেতিয়া লাগিছোঁতো এইটো ছুচাইড নহয় হেমচাইড হয় তো আজি মোৰ ল'ৰা হ'ল কালি বেলেগ আই আই টিত কিমান ল'ৰা 25,000-30,000 ষ্টুডেণ্ট আছে তাত এনেকৈ সদায় হৈ থাকে যাক তাকে ৰিচেণ্টলি হ'ল তাক হটাই দিলে এতিয়া মূল ল'ৰাটো যেতিয়া হ'ল আমি ইমান ন্যায়ৰ কাৰণে আমি অসমৰ পৰা লৈ কিনে কলিকতালৈকে যুদ্ধ কৰি আছোঁ আমি আমাক ন্যায় লাগে হয় আৰু সেয়া আছিল পিতৃৰ ভাষ্য প্ৰথম অৱস্থাত ফাইজানৰ মৃত্যুক আত্মহত্যা কৰা বুলি দাবী কৰিছিল হোষ্টেল কৰ্তৃপক্ষই বা আই আই টি কৰ্তৃপক্ষই কিন্তু পৰিয়ালৰ লোকে মানি লোৱা নাছিল সেই দাবী আনকি খড়গপুৰ আৰক্ষীয়ে আত্মহত্যাৰ ঘটনা বুলিয়েই দাবী কৰিছিল প্ৰথমবাৰ মনোনোত্তৰ পৰীক্ষাৰ পাছত খড়গপুৰ আৰক্ষীয়ে আত্মহত্যাৰ ঘটনা বুলিয়েই দাবী কৰে কিন্তু মনোনোত্তৰ পৰীক্ষাত ছাত্ৰজনৰ মৃত্যুৰ সঠিক কাৰণ থিৰাং কৰিব পৰা নগ'ল পাছত কলকাতা উচ্চ ন্যায়ালয়ে ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাক নিযুক্তি দিয়ে পুনৰবাৰ পৰীক্ষা কৰাৰ বাবে ন্যায়াধীশ ৰাজশেখৰ হনচন মন্থাৰ আদালতেও এছ আই টি গঠন কৰিব তাৰ পোষকতা কৰে আৰু এই নিৰ্দেশৰ পাছতে কলকাতা আৰক্ষীয়ে এছ আই টি গঠনৰ বিৰোধিতা কৰি আদালতৰ কাষ চাপে আৰু এয়াই কলকাতা আৰক্ষীৰ স্বৰূপ সমগ্ৰ ঘটনাক কেনেদৰে কলকাতা আৰক্ষীয়েও বাধা দিয়াৰ চেষ্টা চলাইছিল আনকি এছ আই টি গঠনৰ বিৰোধিতা কৰি আদালতৰ কাষ চাপিছিল কলকাতা আৰক্ষীয়ে একেদৰে গোচৰটো খাৰিজ কৰিবলৈ আদালতৰ কাষ চাপে কলকাতা আৰক্ষী কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ টি এছ শিৱগনাম আৰু ন্যায়াধীশ হিৰণময় ভট্টাচাৰ্যৰ খণ্ড বিচাৰপীঠে ঘটনাটোৰ হত্যাৰ তদন্ত কৰাৰ বাবে তদন্ত প্ৰক্ৰিয়া চলাই নিবলৈ নিৰ্দেশ দিয়ে আই পি এছ কে জয়ৰামনৰ নেতৃত্বত গঠন কৰে এছ আই টি আনকি ন্যায়ালয়ে অভিযুক্ত হোষ্টেলৰ কেইবাজনো ছাত্ৰক নাৰ্কো টেষ্ট কৰাৰ বাবেও নিৰ্দেশ দিছে দ্বিতীয়বাৰ মনোনোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাই দাখিল কৰাৰ পাছতে পোহৰলৈ আহিছে প্ৰকৃত ঘটনা দ্বিতীয়বাৰৰ মনোনোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ আছে কেনেকৈ হত্যা কৰা হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদক প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ফাইজানক পিছফালৰ পৰা পইণ্ট ব্লেংক ৰেঞ্জত গুলীচালনা কৰা হৈছিল ডিঙিত আদালতে ফাইজান আহমেদৰ শৰীৰৰ ডিঙিৰ বাহিৰৰ সোঁফালৰ ওপৰৰ অংশৰ ভিডিঅ' আৰু ষ্টিল ফটো জমা দিবলৈ নিৰ্দেশ দিয়ে উল্লেখযোগ্য যে কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ সলনি হৈছে বৰ্তমান গোচৰটো ন্যায়াধীশ অমৃতা সিনহাৰ আদালতত শুনানি হ'ব এই প্ৰতিবেদনৰ পাছতে আই আই টি খড়গপুৰ কৰ্তৃপক্ষ আৰু এছ আই টিয়ে উত্তৰ দিব লাগিব বুলি মন্তব্য কৰে মাতৃয়ে লক্ষণীয়ভাৱে এছ আই টি আৰু আৰক্ষীৰ ভাষ্যৰ ওলোটা ফলাফল ওলোৱাত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আই আই টি কৰ্তৃপক্ষই কেনেদৰে চূড়ান্ত ষড়যন্ত্ৰৰ ৰচনা কৰিছিল এই সমগ্ৰ ঘটনাত সেই কথা এই মুহূৰ্তত উন্মোচিত কৰিছে ফৰেনচিকৰ প্ৰতিবেদনে ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাক নিযুক্তি দিছিল কলকাতা হাইকোৰ্টে আৰু সেই মৰ্মে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা হ'ল দ্বিতীয়বাৰ যেতিয়া কবৰ খান্দি মৃতদেহ লৈ যোৱা হৈছিল ডিব্ৰুগড়ৰ আমোলাপট্টিৰ এই কবৰস্থানৰ পৰা তেতিয়াই মাতৃও লগত গৈছিল মাতৃয়ে আবেদন জনাইছিল ৰেলৰ পৰিৱৰ্তে বিমানেৰে লৈ যোৱা হওক মৃতদেহ কাৰণ এটা দুষ্ট চক্ৰই অহৰহ চেষ্টা চলাই আছে তথ্য প্ৰমাণ নষ্ট কৰিবলৈ সমগ্ৰ ঘটনাক বিপথে পৰিচালিত কৰিবলৈ আৰু সেইবাবে প্ৰথমে ৰেলেৰে নিয়াৰ কথা আছিল যদিও মাতৃৰ আবেদন মৰ্মে বিমানেৰে লৈ যোৱা হৈছিল ইণ্ডিগ' বিমানেৰে মৃতদেহ লৈ যোৱা হৈছিল কলকাতালৈ মৰণোত্তৰ পৰীক্ষা যেতিয়া কৰি থকা হৈছিল তেতিয়া মাতৃ উপস্থিত আছিল মাতৃৰ চকুৰ সন্মুখতে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা হৈছিল আৰু তেতিয়াই ধৰা পৰিছিল বহু ধৰণৰ চাঞ্চল্যকৰ তথ্য চোকা অস্ত্ৰ কাণৰ ভিতৰেৰে সোমাই দিয়া হৈছিল ডিঙিৰ পাছফালে শূন্য দূৰত্বৰ পৰা গুলীওৱা হৈছিল ডিঙিত গুলিৰ চিহ্ন প্ৰত্যক্ষ কৰাই তোলপাৰ লগাইছে এই মুহূৰ্তত সমগ্ৰ ঘটনা প্ৰশ্ন হৈছে যে আই আই টি খড়গপুৰত ছাত্ৰৰ হাতত বন্দুক থাকে নেকি পিষ্টল থাকে নেকি কেনেদৰে ইমান কটকটীয়া নিৰাপত্তাৰ মাজত হোষ্টেলত এনেধৰণৰ গুলি কৰি হত্যা কৰা হ'ল নে আন ক'ৰবাত গুলীয়াই হত্যা কৰি মৃতদেহ পেলাই থোৱা হ'ল হোষ্টেলৰ এটা কোঠাত বহুখিনি ৰহস্য এতিয়া ভেদ হ'বলৈ বাকী আছে হত্যাকাৰীক এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই মাতৃয়ে এই মুহূৰ্তত ইচ্ছা কৰিছে মাতৃৰ একমাত্ৰ এই মুহূৰ্তত আশা
যে হত্যাকারীক চিনাক্ত করা হব, হত্যাকারীক প্রশ্ন করিব মাতৃয়ে যে কিয় তেওঁৰ পুত্রক হত্যা করা হল। মুঠৰ ওপৰত এই মুহূৰ্তত মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনে ৰহস্য কিছু ভেদ কৰিছে। আত্মহত্যা নাছিল, ফাইজানক হত্যা কৰা হৈছে। ইফালে চীনা হত্যাকাণ্ড, সমগ্র দেশ কঁপাই যোৱা চীনা বৰা হত্যাকাণ্ডৰ নতুন পাক, এতিয়াও ৰহস্যৰ অন্ত পৰা নাই চীনা বৰা হত্যাকাণ্ডৰ। তাৰ মাজতে আৰক্ষীয়ে উদ্ধাৰ কৰা মৃতদেহৰ অৱশিষ্ট অংশ তথা এডাল হাড় নাইকিয়া হৈছে। পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা জে জে হাস্পতালৰ পৰা নোহোৱা হোৱা এই ঘটনাই এতিয়া চীনা বৰা হত্যাকাণ্ডৰ তদন্তটো আউল লগাব। চাঞ্চল্যকৰ হত্যাকাণ্ডটোৰ প্ৰমাণ নষ্ট হোৱাৰ আশংকা কৰা হৈছে। লক্ষণীয়ভাৱে জে জে হাস্পতালৰ পৰা সন্ধানহীন হোৱা হাড়ডালৰ তথ্য প্ৰকাশ কৰিছে ঘটনাৰ অন্যতম অভিযুক্ত তথা মাতৃ ইন্দ্ৰাণী মুখাৰ্জীৰ অধিবক্তাই। ইন্দ্ৰাণী মুখাৰ্জীৰ অধিবক্তা ৰঞ্জিত ছাংগেলে প্ৰকাশ কৰা অনুসৰি মুম্বাই আৰক্ষী আৰু চি বি আইয়ে সংগ্ৰহ কৰা অৱশিষ্টৰ মাজত অন্যতম প্ৰমাণ হিচাপে ধৰা হৈছিল এই হাড়ডাল। যি হাড়ৰ পৰীক্ষাৰ বাবে জে জে হাস্পতাললৈ প্ৰেৰণ কৰা হৈছিল। চি বি আইয়ে হাড়ডাল চীনা বৰাৰ বুলি দাবী কৰিছিল যদিও নিশ্চিত হোৱা নাই এই পৰ্যন্ত। উল্লেখযোগ্য যে অহা 27 জুনত চীনা বৰা হত্যাকাণ্ডৰ শুনানি আছে। আনহাতে এতিয়াও সম্পূৰ্ণ হোৱা নাই ফৰেনচিক পৰীক্ষাৰ প্ৰতিবেদন। হাড়ডাল হেৰুওৱাৰ পাছত হাহাকাৰ লাগিছে জে জে হাস্পতালত। বহু বিচাৰ খোচাৰ কৰাৰ পাছতো পোৱা নাই হাড়ডাল। জে জে হাস্পতালৰ ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ জেবা খানে পৰীক্ষা নিৰীক্ষা চলাই আছে, কিন্তু চি বি আইয়ে হাড়ডাল চীনা বৰা বুলি দাবী কৰিলেও ফৰেনচিক পৰীক্ষাগাৰত কেইবাটাও গুৰুত্বপূৰ্ণ পৰীক্ষা বাকী আছিল, যিটো পৰীক্ষাৰ পাছতে হাড়ডাল চীনা বৰাৰ হয় নে নহয় নিশ্চিত হ'ল হয়। কিন্তু তাৰ পূৰ্বেই হাড়ডাল নাইকিয়া হোৱাক লৈ ৰহস্যৰ সৃষ্টি হৈছে। 2022 চনৰ মে মাহত জামিনত মুকলি হৈ আহিছিল হত্যাকাণ্ডৰ অন্যতম অভিযুক্ত চীনা বৰাৰ মাতৃ ইন্দ্ৰাণী মুখাৰ্জী। ইফালে হাড়ডাল নাইকিয়া হোৱাৰ পাছত আদালতে এতিয়া ডাক্তৰ জেবা খানৰ সাক্ষ্য কৰিব বুলি জানিব পৰা হৈছে। ৰায়গড় জিলাৰ পেন খোপেলি পথৰ গাগোৰে গাঁৱৰ সমীপৰ এখন বনাঞ্চলৰ পৰা উদ্ধাৰ হৈছিল মৃতদেহৰ জ্বলি যোৱা অৱশিষ্ট অংশ, যিটো চীনা বৰাৰ মৃতদেহ বুলি দাবী কৰিছিল ইন্দ্ৰাণী মুখাৰ্জীৰ ব্যক্তিগত গাড়ী চালকে। পুনৰ বহিৰাজ্যত ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ। বহিৰাজ্যলৈ কৰ্মসংস্থাপনৰ বাবে যোৱা দুদিনৰ বান্দৰচিৰ যুৱক টমাছ বসুমতাৰীৰ ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহ অন্ধ্ৰপ্ৰদেশত। মঙলবাৰে কামৰ সন্ধানত বেংগালুৰুলৈ ৰেলেৰে একেখন গাঁৱৰে 4 যুৱক ৰাওনা হৈছিল। 4জনৰ ভিতৰত 3 যুৱক এটা দবাত আৰু ইতিমধ্যে মৃত্যুক আঁকোৱালি লোৱা টমাছ বসুমতাৰী আছিল অন্য এটা দবাত। শুকুৰবাৰে পুৱা 3 যুৱক গন্তব্য স্থান পালে যদিও ৰহস্যজনকভাৱে ৰৈ গৈ নাপালে টমাছে। বহু বিচাৰ খোচাৰ কৰিও সতীৰ্থই সন্ধান নাপালে টমাছ বসুমতাৰী। আনহাতে আজি পুৱা অন্ধ্ৰপ্ৰদেশৰ গুণ্টুক জিলাৰ টেন আলি ৰেল ষ্টেচনৰ সমীপত টমাছৰ মৃতদেহ উদ্ধাৰ হোৱা বুলি দুধনৈ থানালৈ খবৰ আহিল। টমাছৰ মৃতদেহত আছে আঘাতৰ চিন। যুৱকজনৰ মৃত্যুৰ খবৰ পোৱা মাত্ৰকে পৰিয়ালটোত হাহাকাৰ লাগিছে। যুৱকজনৰ মৃত্যুক সহজভাৱে ল'ব পৰা নাই পৰিয়াল তথা গাঁওবাসীয়ে। ইফালে যুৱকজনৰ মৃতদেহ আনিবলৈও অসমৰ্থ দৰিদ্ৰ পিতৃ মাতৃ। শেষবাৰৰ বাবে টমাছৰ মুখখন চাবলৈ মৃতদেহটো অনাৰ ব্যৱস্থা কৰিবলৈ গোৱালপাৰা প্ৰশাসনৰ লগতে চৰকাৰক আহ্বান জনাইছে টমাছৰ পৰিয়াল আৰু স্থানীয় ৰাইজে। উল্লেখযোগ্য যে অনুৰূপ ধৰণে কিছুদিন পূৰ্বে গোৱালপাৰাৰ মাটিয়াৰ এগৰাকী যুৱকৰ এনেদৰে ৰহস্যজনকভাৱে মৃত্যু হৈছে। আগবঢ়াম দুদিনৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথৰ প্ৰতিবেদন। পুনৰবাৰ আচলতে বহিৰাজ্যত অসমৰ যুৱকৰ মৃত্যু হৈছে। এইবাৰ গোৱালপাৰা যুৱক কামৰ সন্ধানত বাহিৰলৈ যায় আৰু এনেধৰণে মৃত্যু হোৱাৰ কাৰণটো আচলতে কি বুলি ভাবে, কি ধৰণে মৃত্যু হ'ব পাৰে? আচলতে আমি গোৱালপাৰা জিলাৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ যিটো বতৰাটো পালোঁ আমি অতি আশ্চৰ্য প্ৰকাশ কৰিছোঁ, মৰ্মাহত হৈছোঁ। হয়, আমাৰ অসমৰ পৰা বড়ো ল'ৰাই হওক বা অন্য কাষ্টৰ ল'ৰাবোৰে হওক মানে বহিৰাজ্যত কাম কৰিব যায়, কিন্তু এনেকুৱা কাম কৰিব যোৱাৰ মানে যিটো মানে য'ত মানে গন্তব্যস্থল নপৰাৰ আগতে তেনেকুৱা ঘটনা হোৱাটো আমাৰ কাৰণে খুব চিন্তনীয় বিষয়। তো এইটোৰ ভিতৰত মাজত কি ৰহস্য আছে আমি সেইটো ভালকৈ ধৰিব পৰা নাই, কিন্তু আমাৰ অসমৰ যুৱক বুলি আমাৰ বহিৰাজ্যৰ মানে ব্যক্তিসকলে কিবা কৰিব খোজে নেকি সেইটো এটা ডাঙৰ সন্দেহৰ ডাঙৰ কথা। তো যিয়ে নহওক এতিয়া ঘটনা হ'বলগীয়াটো হৈ গ'ল। এতিয়া ঘটনাটো হোৱাৰ পিছত যিহেতু ঘৰতো আৰ্থিকভাৱে
স্বচ্ছল নহয়, আর্থিকভাবে স্বচ্ছল নহার কারণে বহিরাজ্যত কাম করব গৈছিলে। এটা ঘরের মানুষবরে মানে তাতে অন্ধ্রপ্রদেশের যে তিনালি রেলওয়ে স্টেশনের যে পুলিশ স্টেশন তাতে ডেড বডিটো আছে, তাতে গিয়ে ডেড বডিটো অনাটাও সম্ভব নহয়। গতি মানে মৃত্যুদেহ বা ডেড বডিটো প্রশাসনের ফালেরপরা যদি আনার ব্যবস্থাটা করা যায়, সেই কারণে আমি মাননীয় মুখ্যমন্ত্রীকে অনুরোধ জানাইছো আর আমার ডিজিপি ডাঙরিয়াকেও আমি অনুরোধ জানাইছো যাতে বহিরাজ্যত তেনেকা ঘটনাটা অকমান মানে প্রশাসনেরপর অকমান চকু কান দিয়াটো ভাল। কি ধরনের ব্যবস্থা গ্রহণ করলে আসলে এই দুর্ভোগিয়া যে টমাস বসুমতারীর মৃতদেহটো ইয়ালে আনিব পাৰিব তাক লৈ তেখেতসকলে চিন্তিত হৈ পৰিছে। সেইকাৰণে স্থানীয় প্ৰশাসনৰ লগত আৰক্ষীৰ লগত কথা বতৰা পাতিবৰ কাৰণে আপচুৰ নেতৃত্ব ইয়ালে আহি উপস্থিত হৈছে। গতিকে কওঁ, জানিব বিচাৰিম যে আৰ্থিকভাৱে যথেষ্ট দুৰ্বল পৰিয়ালটো আৰু তাৰ কাৰণে কৰ্মসংস্থান বিচাৰি বাহিৰলৈ গৈছিলে। এতিয়া মৃতদেহটো আনাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে, এক নম্বৰ কথা। দুই নম্বৰ কথাটো, এই গোটেই মৃতদেহটো যেনেধৰণে উদ্ধাৰ হ'ল, এটা ৰহস্যৰ গুণ পোৱা গৈছে নেকি, হত্যাৰ বুলি হ'ব পাৰে নেকি? এইটো আমি এতিয়ালৈকে জানিব পৰা নাই। তো আমি সৰুৰপৰা জনা মতে আৰু পুলিচৰ পৰা জনা মতে মানে এইটো ডেড বডিটো ৰাস্তাত পাইছে, এইটো জানিব পাৰিছোঁ। তো সৰুৰপৰা অনুৰোধ কৰিছে যে আমাৰ ওচৰতো আহিছে, তেওঁলোকে কিবা এটা সহায় কৰিব পাৰে নেকি। তাৰমানে সৰুৰপৰা অন্ধ্ৰপ্ৰদেশকে লৈ মৃত্যুদেহটো আনিব পৰা সমৰ্থন নাই তাৰমানে। তাৰ কাৰণে চৰকাৰ বা প্ৰশাসনে কিবা এটা কৰি ঘৰলৈকে মৃত্যুদেহটো আনিব পাৰে নেকি বুলি ঘৰৰপৰা অনুৰোধ জনাইছে আৰু। তো আমিও তেতিয়া অনুৰোধ জনাইছোঁ আমাৰ চৰকাৰ মাননীয় চিফ মিনিষ্টাৰ তাৰমানে অনুৰোধ জনাইছোঁ আৰু প্ৰশাসনক অনুৰোধ জনাইছোঁ যাতে মৃতদেহখিনি আমাৰ ঘৰলৈ আনি দিয়ে। অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আহ্বান কৰিছে তেখেতসকলে যাতে অতি সোনকালে এই যিগৰাকী যুৱকৰ মৃত্যু হ'ল অন্ধ্ৰপ্ৰদেশত, কি কাৰণত মৃত্যু হ'ল, কি ধৰণে মৃত্যু হ'ল, সেয়া আচলতে এতিয়ালৈকে জ্ঞাত নহয়। হয়তো মৰণোত্তৰ পৰীক্ষাৰ পিছত সেয়া পোহৰলৈ আহিব। অবশেষত শেষকৃত্য সম্পন্ন হল ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত মৃত্যু হোৱা শৈলজা বৰগোহাঁই। প্ৰতিবেদনৰ মাজতে প্ৰশাসনৰ আশ্বাসত শেষকৃত্য সম্পন্ন কৰিলে লোকজনৰ। উল্লেখযোগ্য যে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত শৈলজা বৰগোহাঁই নামৰ কয়দীজনৰ ৰহস্যজনক মৃত্যুৰ পিছতে টিংখাঙৰ বামুণবাৰী আৰক্ষী চকীত মৃতদেহ লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল লেঙেৰীৰ দুই নম্বৰ গন্ধীয়া পুৰণী গাঁওবাসীয়ে। বৃহস্পতিবাৰে জামিন পোৱা যুৱকজনক মৃত অৱস্থাত পৰিয়ালক চমজাই দিছিল কাৰাগাৰ কৰ্তৃপক্ষই। তিনিদিন পূৰ্বে শৈলজা বৰগোহাঁই নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল বামুণবাৰী আৰক্ষীয়ে। পত্নীয়ে তৰা পাৰিবাৰিক হিংসাৰ গোচৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল শৈলজাক। ইতিমধ্যে অন্য এজন লোকৰ সৈতে বিবাহপাশত আবদ্ধ হৈছে শৈলজাৰ পত্নীয়ে। এই থাকি যোৱা কণমানিকেইটাক অন্ততঃ তেওঁলোকক ক্ষতিপূৰণ দিব লাগে আৰু শৈলজা বৰগোহাঁই হত্যাকাৰী কেইজনক আমাক ন্যায় বিচাৰ লাগিব। এইটো আমাক ন্যায় লাগিবই, ন্যায় লাগিবই। আমি নহ'লে প্ৰতিবাদ কৰি যাম আৰু কৰিয়েই থাকিম। কেনেকুৱা এখন আইন আছে যে যুৱকজনক উঠাই আনি তেওঁক হত্যা কৰিব পাৰে? আজি অসমীয়া ডেকাক কেনেকৈ, তেজাল ডেকাক তেওঁ কেনেকৈ, কোনটো সত্ত্বাই তেওঁ হত্যা কৰিবলৈ অধিকাৰ পালে? আজি মানৱ তেওঁ মানৱীয়তা নহয় নাই নেকি? তেওঁ মানুহৰ তেজ নাই নেকি? আমি মৰণদামত বিধিগতভাৱে উচ্চতম কৰ্তৃপক্ষলৈকে প্ৰেৰণ কৰা হ'ব আৰু যিখিনি আইনগতভাৱে যিখিনি ব্যৱস্থা ল'ব লাগে, যিখিনি তদন্তৰ কথা কোৱা হৈছে সেইখিনি কৰা হ'ব বুলি মই আশ্বাস দিছোঁ আজি ইয়াতে আহি পিনে। আৰু ৰাইজে মানে ন্যায়িক ব্যৱস্থাটোৰ ওপৰত যাতে আস্থা ৰাখে সেইখিনিকে কামনা কৰিছোঁ। কিবা কমপ্লেইন আছে সেই কমপ্লেইনখিনিও যদি ইয়াতে দিয়া হৈছে, সেইটো লোৱা হৈছে আৰু তাৰ ওপৰতো তদন্ত হ'ব বুলি আমি কথা দিছোঁ। যোৰহাটত ঘোষ লৈ গ্ৰেপ্তাৰ হ'ল এজন ৰেঞ্জাৰ। ইকবাল আহমেদ নামৰ ৰেঞ্জাৰজনক গ্ৰেপ্তাৰ, উৎকোচ লৈ হাতে লুটে গ্ৰেপ্তাৰ হয় ৰেঞ্জাৰজন। 30,000 টকা উৎকোচ লোৱাৰ সময়তে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে ইকবাল আহমেদ। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছোঁ। গৌতম, পুনৰ ঘোষ লৈ ৰঙাঘৰৰ আলহী হ'ল চৰকাৰী বিষয়া। বর্তমান ইকবাল আহমেদ যোৰহাটৰ ৰেঞ্জাৰ, তেওঁক দুর্নীতি নিবারক আৰু তদাৰকী শাখায় গ্রেপ্তাৰ কৰাৰ পিছতে সোশিয়াল মিডিয়াত এটা কথা ইতিমধ্যে চর্চা হৈছে যে এশ গরু মারিলে বাঘরও মৃত্যু হয়। কিয়নো ইকবাল আহমেদ নামৰ এই ৰেঞ্জাৰগৰাকী দুর্নীতিৰ বাবে সমগ্র যোৰহাটতে এক চর্চিত নাম হৈ পৰিছিল আৰু শেহতীয়াকৈ অসম আৰক্ষীৰ দুর্নীতি নিবারক আৰু তদাৰকী শাখায় যি ধৰণে জাল পেলাই এই বিষয়াগৰাকী কৰায়ত্ত কৰিছে। 30,000 টকা ঘোষ লোৱা অৱস্থাত হাতে লুটে ইতিমধ্যে তেওঁৰ কাৰ্যালয়তে গ্ৰেপ্তাৰ কৰিছে। তেওঁ কাৰ্যালয়লৈ আজি পুৱা
অতি সোনকালে আহিছিলে কাৰ্যালয়লৈ আৰু তাতে তেওঁ সেই টকাখিনি লৈছিলে আৰু লোৱাৰ অৱস্থাত হাতে লুটে দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখাৰ এটা দলে তেওঁক কৰায়ত্ব কৰে, টকাখিনি জব্দ কৰিছে আৰু বৰ্তমানো তেখেতৰ কাৰ্যালয়ৰ ভিতৰত এই মুহূৰ্তত যি বিভাগীয় যিসমূহ কাম কাজ সেই বিভাগীয় কাম কাজসমূহ চলি আছে আৰু তাৰ পাছত সেই টকাসমূহ বিভাগীয়ভাৱে যি জব্দ কৰা হয় বহুখিনি কাৰিকৰী আৰক্ষীৰ কাম থাকে সেইখিনি কৰি থকা হৈছে আৰু তাৰ পাছত সেই টকা যাৰ পৰা পাইছিলে বা অন্যান্য কোনো উৎসৰ পৰা তেওঁ কিমান টকা আহৰণ কৰিছিলে ইত্যাদি বিষয়সমূহৰ ওপৰতো সেই তদন্তকাৰী গোটটোৱে গুৰুত্ব প্ৰদান কৰিব আৰু তাতোতকৈ ডাঙৰ কথা যে যোৰহাটৰ বহু লোকে সন্তুষ্টি প্ৰকাশ কৰিছে আৰু দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখাক কৃতজ্ঞতা জ্ঞাপন কৰিছে কিয়নো যোৰহাটৰ যি বালি মাটি কঢ়িওৱা যিসমূহ ট্ৰাক আছিলে বা বিভিন্ন চৰকাৰী প্ৰকল্প বা চৰকাৰী কামত নিয়োজিত হৈ থকা যিসকল ঠিকাদাৰ আছিলে তেওঁলোকে যিসমূহ বালি মাটি ছাপ্লাই দিয়ে সেইসমূহৰ পৰাও তেখেতে ধন দাবী কৰিছিলে বা বিভাগীয় যিসমূহ নীতি নিয়ম সেই নীতি নিয়মসমূহ দেখুৱাই তেনেধৰণৰ আইনী মেৰপাছত পেলাই বিভিন্ন লোকক হাৰাশাস্তি কৰি অহাৰ বিভিন্ন অভিযোগ আছিলে। কেইবাখনো গাঁৱৰ ৰাইজে তেওঁৰ বিৰুদ্ধে খৰ্গহস্ত হৈ আছিলে, অৰ্থাৎ ইকবাল আহমেদ যোৰহাটৰ এটা অতি চৰ্চিত নাম আছিলে তেখেতৰ দুৰ্নীতিৰ বাবে আৰু সকলোৱে আশা কৰি আছিল যে এনেকুৱা এজন বিষয়া যোৰহাটৰ নিচিনা এখন ঠাইত কেনেদৰে কাৰ্যনিৰ্বাহ কৰি আছে বা তেখেতৰ ওপৰত বিভাগীয় ব্যৱস্থা গ্ৰহণ কৰা হ'বনে নাই, কিন্তু শেহতীয়াকৈ সেই কাম কৰি দেখুৱালে অসম আৰক্ষীৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই। আজি ঘোচ লোৱা অৱস্থাত হাতে লোটে ইতিমধ্যে ইকবাল আহমেদক গ্ৰেপ্তাৰ কৰিছে, কেৱল গ্ৰেপ্তাৰ কৰাই নহয় তেখেতৰ সেই টকাৰ উৎসসমূহৰ ওপৰতো ইতিমধ্যে তদন্ত আৰম্ভ হৈছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য আমি লাভ কৰিছোঁ জয়ন্ত, কিন্তু কিছু সময়ৰ পিছত পৰৱৰ্তী সময়ত আমি সেইসমূহো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসমূহৰ আগত ফাদিল কৰিবলৈ সক্ষম হ'ম আৰু কেইদিনমান দুৰ্নীতি নিবাৰকৰ অভিযানত এতিয়া হয়তো আৰু গোপন ধনৰ ভাণ্ডাৰো উদ্ধাৰ হ'ব পাৰে। হয় হয় নিশ্চয়কৈ নিশ্চয়কৈ জয়ন্ত, গোপন ধনৰ ভাণ্ডাৰ উদ্ধাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিয়নো এই বিষয়াগৰাকীৰ বিৰুদ্ধে যোৰহাট সদৰ থানাত কেইদিনমান পূৰ্বে এটা গোচৰ ৰুজু হৈছে। আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ জয়ন্ত প্ৰায় 11 জুনৰ কথা আছিলে, সেই দিনটোতে এগৰাকী যুৱকে প্ৰাণহানি হৈছিলে, প্ৰাণ হেৰুৱাইছিলে, বন বিভাগৰ এটা এণ্টিপচিং কেম্প নিৰ্মাণ কৰা হৈছিলে ফাকুৱা দলৰ সমীপত নিমাতী বৰালিৰ কাষত আৰু সেই কেম্পটোৰ ওপৰেদি উচ্চ ক্ষমতাসম্পন্ন 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰ গৈছিলে আৰু তাৰ ওপৰতে তাৰ তলতে সেই কেম্পটো নিৰ্মাণ কৰা হৈছিলে নীতি পৰিভূতভাৱে কোনো ধৰণৰ অনুমতি নোলোৱাকৈ আৰু সেই ঠিকাদাৰজনৰ বিৰুদ্ধে তথা এই ৰেঞ্জাৰজনৰ বিৰুদ্ধে ইতিমধ্যে যিজন নিহত যুৱক বিদ্যুৎস্পৃষ্ট হৈ নিহত হোৱা যুৱকজনৰ পৰিয়ালে ইতিমধ্যে যোৰহাট সদৰ থানাত এজাহাৰ দাখিল কৰিছে, গোচৰ ৰুজু হৈছে আৰু 11 জুনৰ পাছত আজি মাত্ৰ 15 জুনত সেই ৰেঞ্জাৰগৰাকী আজি নিজৰে তেনেধৰণে এক অন্য এটা গোচৰত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখাই গ্ৰেপ্তাৰ কৰিছে ঘোচ লোৱা অৱস্থাত। গতিকে তেখেতে কেনেধৰণৰ অনিয়ম সংঘটিত কৰিছিলে সেয়া সৰ্বজন বিদিত, এতিয়া বিভাগীয়ভাৱে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে আমি পুনৰবাৰ কৈছোঁ যে কেৱল আজি ঘোচ লোৱা অৱস্থাতে নহয় তেওঁৰ বিৰুদ্ধে আৰু কেইবাটাও তথ্য পোহৰলৈ আহিছে, পৰৱৰ্তী সময়ত আমি সেইসমূহ তথ্য ফাদিল কৰিবলৈ সক্ষম হ'ম। কিন্তু সকলোৰে মনত এটাই প্ৰশ্ন যে এনে এজন দুৰ্নীতিপৰায়ণ বিষয়া যোৰহাটত দীৰ্ঘদিন ধৰি কাৰ আশীৰ্বাদত এনেধৰণে কাম কৰি যাবলৈ সক্ষম হৈছিলে জয়ন্ত? নিশ্চয় ধন্যবাদ জনাইছোঁ গৌতম। আৰু এনেদৰে চৰকাৰী বিভাগসমূহত কাৰ্যালয়সমূহত কমিছনৰ অংক উৎকোচৰ সমীকৰণ চলি আছে আৰু তাৰ মাজতে আজি হাতে লোটে গ্ৰেপ্তাৰ হ'ল এইজন ৰেঞ্জাৰ ইকবাল আহমেদ। অপৰাধনামাত সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। হৰি, কিন্তু ছোৱালীয়ে যদি কয় যে নহয় মোক স্কুটি নালাগে, মই নিজুত মইনাহে ল'ম, তেতিয়াহ'লে নিজুত মইনাও তেওঁ ল'ব পাৰি। স্নাতকোত্তৰ বিবাহিত ছাত্ৰীয়েও লাভ কৰিব নিজুত মইনা আঁচনি। ভেঞ্চাৰ কলেজ, ভেঞ্চাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় বা ভেঞ্চাৰ জুনিয়ৰ কলেজত পঢ়া ছাত্ৰীয়েও পাব নিজুত মইনা আঁচনি। কিন্তু কোন কোন ছাত্ৰীয়ে নিজুত মইনাৰ ধন লাভ নকৰে? উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত উত্তীৰ্ণ হৈ স্কুটি লোৱা ছাত্ৰীয়ে লাভ নকৰিব নিজুত মইনাৰ ধন। মন্ত্ৰী, বিধায়ক, সাংসদৰ সন্তানে নাপাব নিজুত মইনাৰ ধন। ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে নাপায় নিজুত মইনাৰ ধন।
ৰেগিঙত জড়িত থকা ছাত্ৰী যোগ্য নহব নিযুত ময়না আঁচনিৰ বাবে। শিক্ষা প্ৰতিষ্ঠানৰ অনুশাসন ভংগত দোষী সাব্যস্ত ছাত্ৰীয়ে নাপাব এই আঁচনিৰ সুবিধা। পৰীক্ষাত অনুতীৰ্ণ ছাত্ৰীয়ে নাপাব নিযুত ময়নাৰ ধন। উচ্চতৰ মাধ্যমিক আৰু স্নাতকত বিবাহিত ছাত্ৰীয়ে নাপাব নিযুত ময়না আঁচনি। স্নাতক পঢ়ি থাকোঁতে বিয়া হলে ৰিনিউৱেলত কৰ্তন হ'ব নিযুত ময়না আঁচনি। স্নাতকোত্তৰত বিবাহিত ছাত্ৰীয়েও লাভ কৰিব নিযুত ময়না আঁচনি। আধাতে শিক্ষা সামৰা বা ড্ৰপ আউট হলেও এই আঁচনিৰ সুবিধা নাপাব। অনুপস্থিতি অনিয়মীয়া হলেও নাপাব পাৰে। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। ডিফুৰ আৰ্লংলাংছৰ সুকুৰী টিচপি হত্যাকাণ্ডৰে জড়িতৰ অভিযোগত দুজনক গ্ৰেপ্তাৰ। তদন্তৰ খাতিৰত নাম প্ৰকাশৰ পৰা বিৰত আছে আৰক্ষী। হত্যাকাণ্ডৰে দুয়ো জড়িত থকাৰ তথ্য লাভ আৰক্ষীৰ। দুয়োকে আদালতত হাজিৰ কৰি জিম্মাত লৈছে। উদ্ধাৰ হোৱা নাই হত্যাকাণ্ডত ব্যৱহৃত 7.65 পিষ্টলটো। 11 জুনৰ পুৱতি নিশা সংঘটিত হৈছিল সুকুৰী টিচপিৰ হত্যাকাণ্ড। কাৰ্বি আংলং আৰক্ষীৰ ASPৰ নেতৃত্বত গঠন কৰা হয় SIT। ডিফু কেছ নাম্বাৰ 39/2024 আণ্ডাৰ ছেকশ্যন 120B 302 IPC ৰেডিউচ ছেকশ্যন 25(1)A আৰ্মছ এক্ট। তো এই সংক্ৰান্তত আমাৰ ইনভেষ্টিগেশ্যন চলি আছিল আৰু ইয়াতে আমাৰ এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমো গঠন কৰা হৈছে এডিশ্যনেল এছ পি ক্ৰাইমৰ নেতৃত্বত। তো ইয়াৰ পিছতে আমি দুজন ব্যক্তিক, ইয়াৰ ঘটনাৰ লগত জড়িত দুজন ব্যক্তিক আমি কৰেক্ট কৰিছোঁ। গতিকে আমি তদন্ত খাতিৰত তেওঁলোকৰ নাম এতিয়া আপোনালোকক উল্লেখ কৰিব নোৱাৰিম, কিন্তু তেখেতসকল সেই তাৰ লগত জড়িত আছে বুলি আমি যথেষ্টখিনি প্ৰমাণ পাইছোঁ। গতিকে তেওঁলোকক এৰেষ্ট কৰা হৈছে আৰু আজি আমাৰ অনাৰেবল কোৰ্টত তেওঁলোকক প্ৰডিউচ কৰা হৈছিল আৰু আমি 4 দিনৰ এতিয়া আমি জিম্মা লাভ কৰিছোঁ আৰক্ষী। নিশা মহানগৰীৰ জাপৰি গুগত সংঘটিত হৈছে মাৰপিটৰ ঘটনা। নিশা এটা নিৰ্মীয়মান অট্টালিকাত এজন শ্ৰমিকক মাৰপিটৰ অভিযোগ। মোবাইলত বন্দী হৈছে মাৰপিটৰ সকলো দৃশ্য। নিশাই অট্টালিকাটোত আৰক্ষী উপস্থিত হৈ বুজ লয় পৰিস্থিতিৰ। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অট্টালিকাটোত কৰ্মৰত আন কেইবাজনো শ্ৰমিকক সোধা পোছা কৰে দিছপুৰ আৰক্ষীয়ে। বিপৰীতে শ্ৰমিকসকলে ঘটনাটো গাপ দিয়াৰ চেষ্টা কৰে। উল্লেখযোগ্য যে মাৰপিটৰ পূৰ্বে নিৰ্মীয়মান অট্টালিকাটোৰ পৰা চুৰি হৈছিল বহু গুৰুত্বপূৰ্ণ সামগ্ৰী। কাম কৰিছে, মাৰিকে চাবি দিছে, চাৰিবা দিছে, থাকি আছে, কাম কৰিছে, খাই আছে, ঠিক আছে, খা। কি কৰিলা? এইবাৰ বস্তু চুৰ কৰিলা? না, চুৰ কৰিলে পিটিছে মানে এতিয়া আমি ধৰিছোঁ। মাৰ কাৰণে আমি কালি 2-3 দিনটা থাকো দিছোঁ। 3টামানক স্বীকাৰ কৰিছে যে আমি 1 বস্তা কব্জা চব্জা এইবিলাক লৈছোঁ আৰু টুল পাম্পটো লৈছোঁ আৰু ৰড কাটে মেচিন যে লৈছোঁ। অংকুৰ মাৰিছে, এইটো ছাৰ আমি দেখালে।